হলো গাইস আজি আমি আইছোন নেকেটিং দ ফুরি বলে আচ্ছা মানে এ ওই বান্দর কাছে লাইছে সালা বুদমা বুদমা নিছিলো থামমাই বান্দরে লৈ গল নেগেটিং দল ফুরিবলে আইছো বুদমা দিবলে আইছিল কিন্তু তাই থামমাই লৈ গল এটা মোক এহত কি দিও কল এটা দিবলে আনিছো হাতে হাতে ঐ বুদমা কি কলি ঐ খাই আছে কাজিয়া লাগিছে খাবলে আৰু এয়া আমি ওপৰলৈ উঠিছো মন্দিৰ চাবলে বান্দৰ আমাৰ স্বাগতৰ কাৰণে ৰখি আছে বান্দৰ বছৰ বান্দৰ এটা ওপৰত উঠি আছে সেইটো মন্দিৰলৈ গৈ দেখাইছো জয় শ্ৰীৰাম জয় শ্ৰীৰাম ৰ ওপৰৰ চিনেৰী চক কিমান ওপৰত আহিছোঁ এফালে চক বাগান এফালে খা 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 আৰু এয়া উঠি পাই গৈছোঁ সি সন্মুখত এণ্ট্ৰেঞ্চ আছে দলৰ ভিতৰলৈ দেখুৱাইছোঁ ৰ'ব পাইছোঁ মন্দিৰ আহি পাইছোহি গাইজ দৌল হৈ আছক আৰু বান্দৰ ওপৰত দৌলীয়া নেঘেৰটিং দৌল চক বহুত মুকলি আৰাম গছ গাইছ আশা কৰোঁ যে ভিডিঅ'টো আপুনি ভাল পাইছে গাইছ আজি আপোনালোকক দেখুৱালোঁ নেঘেৰটিং দৌল ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই পাছত আকৌ আপোনালোকক লগ কৰিম বেলেগ এটা ভিডিঅ'ত বাই বাই দেখিলা